উত্তৰ পাৰৰ অন্যতম এখন জিলা লখিমপুৰ জিলা। আৰু এই লখিমপুৰ জিলাই বৰ্তমান 50টাকৈ বৰষত ভৰি দিলে। আজিৰ দিনটোত এই জিলাখনৰ প্ৰতিষ্ঠা দিৱস, লগতে গান্ধী জয়ন্তী। ইতিমধ্যে আমি ইছানিছৰ দৰ্শকসকলক দেখাই আছোঁ যে কেনেধৰণে জিলাখনৰ বিভিন্ন প্ৰান্তৰ লগতে নাৰায়ণপুৰতো বিভিন্ন কাৰ্যসূচী সমাপন কৰা হৈছে। নাৰায়ণপুৰ ৰাজচক্ৰৰ বিষয়ে বাইদেউগৰাকী উপস্থিত আছে, তেওঁ গান্ধী মূৰ্তিত এনেদৰে মাল্যাৰ্পণ কৰিছে আজিৰ দিনটোলৈ সংগতি ৰাখি। বাইদেউ, আপোনাক এখন আজি বিশেষ দিন লখিমপুৰ জিলাৰ প্ৰতিষ্ঠা দিৱস, লগতে গান্ধী জয়ন্তী, বিভিন্ন কাৰ্যসূচী সকলোৱে সমাপন কৰিছে, কি ক'ব এই মুহূৰ্তত? এই মুহূৰ্তত মই নাৰায়ণপুৰ ৰাজচক্ৰৰ চক্ৰ বিষয়া হিচাপে অতিকৈ গৌৰৱ অনুভৱ কৰিছোঁ। কাৰণ আজি লখিমপুৰ জিলা দিৱস হিচাপে আজি এই বিষয়খনটোত মই এই ৰাজচক্ৰ বিষয়াৰ কাৰ্যভাৰ হিচাপে গ্ৰহণ, মানে অলৰেডি মই আহিলোঁ ইয়ালৈ ৰাজচক্ৰ বিষয়া হিচাপে, কিন্তু এই দিনটোত যে আজি মই ইয়াত উপস্থিত আছোঁ সেইকাৰণে নিজকে খুব গৌৰৱ অনুভৱ কৰিছোঁ। আৰু লগতে এই কাৰ্যসূচীত মোক সফলভাৱে সমাপন কৰাত সহযোগ কৰাৰ বাবে মই পৌৰপতি মহোদয়কো ধন্যবাদ জনাইছোঁ। লগতে আমাৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ বা বিভিন্ন বিভাগৰ পৰা আহিছে, সকলোৱে ধুনীয়াকৈ সহযোগিতা কৰিছে, তেওঁলোককো মই ধন্যবাদ জনাইছোঁ। আৰু আশা কৰিছোঁ লখিমপুৰ জিলাখন বিভিন্ন দিশত আগুৱাই যাওক, এয়াই মোৰ কামনা। নাৰায়ণপুৰ নগৰ সমিতিৰ পৌৰপতিগৰাকী আছে, কেনেধৰণে কাৰ্যসূচী পালন কৰিছে আজি? আজি আমি এই 2 অক্টোবৰ দিনে মহাত্মা গান্ধী জন্মদিন উপলক্ষে ইয়াত মহাত্মা গান্ধীক আমি মালা অৰ্পণ কৰিছোঁ। SDC মহোদয় আমাৰ লগত আছে, আৰু আমি শোভাযাত্ৰা যিটো ওলালোঁ লখিমপুৰ ডিষ্ট্ৰিক্টৰ 50 বছৰ পূৰ্ণ হোৱাত আমি আজি শোভাযাত্ৰাত নাৰায়ণপুৰ টাউন কমিটিয়ে SDC মহোদয় এইখিনি আমি চবেই মিলি পেলাই শোভাযাত্ৰা আজি ওলালোঁ। আৰু গধূলা আমি নাৰায়ণপুৰ টাউনত টাউন কমিটি অফিচতে 153টা চাকি আৰু 50টা চাকি ডিষ্ট্ৰিক্টৰ কাৰণে 203টা চাকি আমি জ্বলাম আজি গধূলা, আৰু বিভিন্ন ধৰণৰ কাৰ্যক্ৰম দিনতে লৈছোঁ। তাৰ মাজতে শাৰদীয় দুৰ্গা পূজা সকলো আজি আমি স্বচ্ছতাৰ যিখিনি আমাৰ হৰিজন বন্ধু তেওঁলোকৰ লগতে আমি এক সাজ ভোজ ইয়াত এতিয়া আমি খাম। হৰিজন বন্ধু আমাৰ লগত আছে, তেওঁলোকৰ লগতে একেলগ লাগি SDC মহোদয়ৰ লগত লাগি আমি এক সাজ ভোজটো খাম। হয়, এটা আচলতে সুন্দৰ দিন আজি, যিহেতু প্ৰতিষ্ঠা দিৱস, লগতে গান্ধী জয়ন্তী, ইফালে শাৰদীয় দুৰ্গা পূজাৰ বতৰ, সকলোৱে এইদৰে আনন্দ উল্লাসৰ মাজেৰে দিনটো পাৰ কৰিছে। এনেদৰে দেখা গৈছে যে হৰিজনসকল যিসকল আছে আমাৰ নাৰায়ণপুৰ নাগৰিকতা টাউন কমিটিৰ, তেওঁলোকক এইদৰে আজি এই বিশেষ দিনটোত নাৰায়ণপুৰ চক্ৰ ৰাজচক্ৰ চক্ৰ বিষয়াগৰাকী এইদৰে উপহাৰ দিয়া পৰিলক্ষিত হৈছে। আজি গান্ধী জয়ন্তী, শাৰদীয় দুৰ্গা পূজাৰ লগতে লখিমপুৰ জিলাৰ প্ৰতিষ্ঠা দিৱস, পৌৰপতিগৰাকীও এনেদৰে প্ৰতিগৰাকী হৰিজন সম্প্ৰদায়ৰ মহিলাক এইদৰে উপহাৰ দিয়া পৰিলক্ষিত হৈছে। সঁচাকৈ এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে এইদৰে আগবাঢ়ি আহিছে, আৰু আজিৰ এই বিশেষ দিনটো লখিমপুৰীয়া হিচাপে গৌৰৱ অনুভৱ কৰি সকলোৱে এইদৰে পালন কৰা পৰিলক্ষিত হৈছে। ইয়াৰ পিছতে